Hey there, so welcome to your own channel, the Kunal Bhuyan. And welcome to the chapter 3 of this artificial intelligence step-by-step course. So, already দুটা chapter মই introduce কৰিলো এই চেনেলটোত. So, তোমালোকে চোৱা নাই, so first, second, তাৰ পিছত এই third chapterটো দেখা because বাকীটা chapter বহুত বেছি beneficial হয়. মই প্ৰথমটোত artificial intelligence কথা কৈছিলো, তাৰপিছত secondটোত মই powerful AI tools কথা কৈছিলো, other than chat GPT and all. So, সেইবিলাক common মানে যিবিলাক ৱেবছাইটৰ কথা আমি জানো, tools বিলাকৰ কথা জানো, সেইবিলাক মই এৰি পেলাই কিছুমান আনকমন মানে মই ধৰা AI টুলছৰ কথা কৈছিলো, চ' সেইবিলাক জনাটো বহুত বেছি ইম্পৰ্টেণ্ট তোমাৰ কাৰণে। চ' সেইবিলাক চাই লগে আগত 1, 2 তাৰপিছত 3 লে চেপ্টাৰ 3 টো আৰু আগলৈও মানে বহুতখিনি চেপ্টাৰ চাইবলৈ বাকী আছে। চ' লাহে লাহে মানে আমি সিকুৱেন্সিয়েল ৱেজত মানে গৈ আছো বস্তুবিলাক। চ' আজি আমি চেপ্টাৰ 3 টো ষ্টাৰ্ট কৰিম। চ' বিনা একো দেৰি কৰাতকে মানে let's jump into the content. So chapter 3, welcome to the chapter 3. So আজি chapter 3 টো আমি বুজিম some create how to create AI generated HD images for free. ঠিক আছে, চ' এনেকুৱা টুল মই দেখাবলৈ গৈ আছো যিটো থ্ৰুদি তোমালোকে অন দ্য স্পট AI জেনেৰেটেড HD ইমেজেছ বনাবলৈ পাৰা, তাকো ফৰ ফ্ৰী, এবছলুটলি ফ্ৰী। তাত কোনো পেইড টুল নহয়, এইটো এটা। ঠিক আছে, চ' বৰ্তমানলৈকে একদম পেইড অহা নাই। চ' তোমালোকে চাবলৈ পাৰা। চ' এতিয়া তোমালোক দেখাম মই কোনটো টুল হয়। চ' দ্য টুল ইজ দ্য AI টুল ইজ ডেল E2, Dell.E2। ঠিক আছে, চ' ক'বলৈ গ'লে এইটো এটা অপেন AI, যিটো মানে চেট জিপিটি কোম্পানী হয়, অপেন AI এটা প্ৰডাক্ট হয় ক'বলৈ গ'লে। চ' এইটো মানে বৰ্তমান টাইমত ফ্ৰী হৈ আছে। চেট জিপিটিটো পেইড কৰি দিলে, ফ্ৰী ভাৰ্জনটো আছে, কিন্তু ফ্ৰীটোতছে মানে পেইডটো বেছি মানে কেপেবল হয়। ৰিজাল্ট জেনেৰেট কৰে, একুৰেট ৰিজাল্ট মানে তাত দিয়ে। কিন্তু Dell.E2 মানে এতিয়ালৈকে একো পেইড অহা নাই মোৰ মতে। ঠিক আছে, চ' Dell.E2 কি হয়? Dell.E2 is a AI system that helps to create realistic images and art according to your mind patterns. মই যেহেতু ক'লো মাইণ্ড পেটাৰ্নছ বুজিবলৈ পায় এআই তোমাৰ। ঠিক আছে, মাইণ্ড পেটাৰ্নছ খালি তুমি লিখিবলৈ পাৰিব লাগে, সেইটো আমি প্ৰম্পট ইঞ্জিনিয়াৰিং বুলি কওঁ। ঠিক আছে, চেট জিপিটিৰ ওপৰত মই অলৰেডি মানে ভিডিঅ' এটা অনা হৈ আছে, প্ৰম্পট ইঞ্জিনিয়াৰিং বুলি। চ' তোমালোকে তাত চাবলৈ পাৰা। তাতো মই Dell.E2 মানে অকণমান বুজাইছিলো, কিন্তু তাৰ পিছত মানে বহুত মানুহে ক'লে যে অকণ ডিটেইলত মানে ভিডিঅ'টো বুজা হৈছে, Dell.E2 কাম কেনেকৈ, অকণ মানে এক্সাম্পল কেইটামান দি পেলাই বুজাওক, মানে কেনেকুৱা ধৰণৰ মানে বস্তুবিলাক হয় আৰু আমি কেনেকে মানে ইউজ কৰিব পাৰো বস্তু। ঠিক আছে, চ' হিয়াৰ ইজ দ্য ভিডিঅ' ফৰ ইউ অল। চ' Dell.E2 এটা AI চিষ্টেম হয়, যোনবিলাক মানে ৰিয়েলিষ্টিক মানে ইমেজেছ আৰু আৰ্ট according to your mind patterns মানে আমাক বনাই পেলাই দিয়ে on the spot. It takes a few time, a few seconds, and আমাৰ সন্মুখত মানে ৰিয়েলিষ্টিক ইমেজ কিছুমান আনি দিয়ে। ঠিক আছে, ইমানটো এক্সপাৰ্ট নহয়, কিন্তু আনি দিয়ে। আমি যিখিনি মানে বিচাৰো মানে অলপ চলপ মানে ইমান আপডেটেড নহলেও মানে মই অলৰেডি কৈছো যে বাচ্চা, সেইবিলাক এতিয়া বাচ্চা হৈ আছে যিমান AI টুলছ। ঠিক আছে, লাহে লাহে যেতিয়া মেচিয়ৰ হ'ব, 2 বছৰ 3 বছৰ 4 বছৰ, ইমান সময় নালাগে ক'বলৈ গ'লে। ঠিক আছে, কিমান মানে এই বছৰটো লাষ্টলৈকে মানে বহুত মানে AI টুলছ বিলাক মেচিয়ৰ হৈ যাব। ঠিক আছে, মেচিয়ৰ হলে মানে তেওঁলোকৰ পাৱাৰ যিটো হয় বৰ্তমান যিমান হয় সেইটো মানে 10x পাৱাৰ হ'ব তেওঁলোকৰ। ঠিক আছে, সেইবিলাক AI টুলছ। ঠিক আছে, চ' Dell.E2 আমি এতিয়া প্ৰেক্টিকেলি চাওঁ যে তোমালোকে কেনেকে কি কৰিবলৈ পাৰা এই টুলটো থ্ৰু। ঠিক আছে, চ' Dell.E2 তুমি চাবলৈ পাৰা, অপেন AI এটা প্ৰডাক্ট হয়। ঠিক আছে, চ' এইটো হয় ইণ্টাৰফেচটো। চ' ইয়াত আমি খালি মানে ট্ৰাই Dell.E2 মাৰিলে হ'ল। এইটো গোটেই ইণ্টাৰফেচটো ওলাই গ'ল ইয়াত। ঠিক আছে, চ' ক'বলৈ গ'লে মানে প্ৰম্পট ইঞ্জিনিয়াৰিঙৰ এক খেল হয় গোটেইটো। ঠিক আছে, চ' ইয়াতো তোমালোকে টাইপ কৰিব লাগিব যাতে মানে তোমাৰ মাইণ্ড পেটাৰ্নটো বুজি পায় ইয়াত। ঠিক আছে, চ' ফৰ এক্সাম্পল তোমালোকে মানে ধৰা ইয়াত কি দিবা, মই দি দিলো যে মোৰ এ কেট ফ্লাইং ইন দি স্পেচ, নিদিওঁ, স্পেচটো নিদিওঁ, নিয়াৰ দ্য ছান। ঠিক আছে, let's see, মানে অকমান টাইম লয়, ফিউ ছেকেণ্ডছ লয়, তাৰপিছত মানে অলপ ইমেজ এটা মানে আনি দিয়ে। ইমেজ কেইটামান আনি দিয়ে, 3-4টা ইমেজ আনি দিয়ে। let's see, তোমালোকে চাবলৈ পাৰা যে একদম ৰিয়েলিষ্টিক ইমেজ কিছুমান আনি দিয়ে জেগাটো। যাৰ ক'বলৈ গ'লে HD ইমেজ, মই HD ইমেজ বুলি এনেই কোৱা নাই। চ' ইয়াৰ পৰা তোমালোকে যিকোনো বস্তু এটা ডাউনলোড কৰি পেলাই ধুনীয়াকে মানে ডাউনলোড কৰিবলৈ পাৰা। ডাউনলোড কৰি পেলাই মানে তোমালোকে নিজৰ ৱাল পেপাৰ ইউজ কৰা বা বেলেগ কিবা ইউজ কৰা, তোমালোকে ইউজ কৰিব পাৰা। ঠিক আছে, চেম আমি যদি ধৰা চাওঁ কাৰ এণ্ড বাইক ৰেচিং ইন দি ocean, যি দি মাথাত আহিছে মই তাকে মাৰি আছো বৰ্তমান সময়ত। ঠিক আছে, চ' ফিউ ছেকেণ্ডছ ল'ব, তাৰপিছত মানে ৰিজাল্টটো তোমালোকৰ সন্মুখত আনি দিব। ঠিক আছে, কি আনে মানে একোৱেই আনিব পাৰে নে নাই যেনেকে কৈছো চাওঁ খালি সেইটো মই বস্তু। ঠিক আছে, চ' তোমালোকৰ সন্মুখতে আছে বস্তুবিলাক। ঠিক আছে, ইমান একুৰেট নহলেও যেনেকে কৈছো তেনেকে আনিব চেষ্টা কৰিছে।
ঠিক আছে মই বাইক আৰু কাৰ কৈছিলো ইয়াত দুখন কাৰ এখন মানে বাইচাইকেল আনি দিছে চাইকেল আনি দিছে ইয়াত বাইক আনি দিছে ঠিক আছে চ' বস্তুবিলাক মানে ইমান বেছি একুৰেট নহলেও মানে আনি দিয়ে তোমালোকে মানে ইউজ কৰিব পাৰে এইবিলাক বস্তু ঠিক আছে চ' মানে ৰিয়েলিষ্টিক বস্তু হয় এইবিলাক ক'বলৈ গ'লে চ' তোমালোকে ইউজ কৰি চাবলৈ পাৰা আৰু এটা এক্সাম্পল চাওঁ ট্ৰী গ্ৰয়িং নহয় ট্ৰী হাউচ ইন দি চান চাওঁচোন পাই নে নোৱাৰে এতিয়া তোমালোকে প্ৰম্পট বিলাক চাবলৈ পাৰা এই 3D ৰেণ্ডাৰ অফ এন এষ্ট্ৰনট ঠিক আছে এইবিলাক মানে এইবিলাক প্ৰম্পটছ হয় এইবিলাক যদি মাৰি দিয়া তেতিয়াহ'লে মানে 3D বস্তু দি দিব তেনেকে ৰাইট তোমালোকে চাবলৈ পাৰা ইন দা চান নহয় কিন্তু চান ৰেজ পৰি আছে ঠিক আছে ইমান একুৰেট দিবলৈ পৰা নাই কিন্তু তোমাৰ চান ৰেজ পৰি আছে ট্ৰী হাউচটো ঠিক আছে চ' ইমান বেছি একুৰেট নহয় মই অলৰেডি কৈছো ইমান বেছি একুৰেট নহয় কিন্তু ঠিক ঠাক মানে চলি যাব পাৰে এইবিলাক ভাল ইমেজেছ হয় এইচডি ইমেজেছ হয় তোমালোকে ইউজ কৰিব পাৰা ৰাইট ক'ৰবাত চ' নিজৰ থাম্বনেইলত ইউজ কৰিব পাৰা নিজৰ মানে ভিডিঅ'ছত ইউজ কৰিব পাৰা ইমেজেছ এনেকে যে আনি দিওঁ মই ভিডিঅ' বিলাকত মোৰ ভিডিঅ' বিলাক দিছা বা বেলেগ ভিডিঅ' বিলাক দিছা ইমেজেছ দুটা আনি দিয়া চ' ইয়াত মাৰি পেলাই মানে তুমি একুৰেট মানে অকমান ইমেজেছ মানে আনি দিবলৈ পাৰা ঠিক আছে চ' এইটো আছিল ডেল ই2 বিষয় চ' তোমালোকে ইউজ কৰিব পাৰা এইটো বেনিফিচিয়েল টুলে হয় ক'বলৈ গ'লে ঠিক আছে চ' লাহে লাহে যেতিয়া আপগ্ৰেড হৈ গৈ থাকিব চ' লাহে লাহে মানে নিজৰ মানে এক্সপিৰিয়েন্সটো বঢ়াই বঢ়াই গৈ থাকিব চ' নিজৰ মানে এই টুলটো মানে আপগ্ৰেড হৈ গৈ থাকিব ঠিক আছে চ' নেক্সট চেপ্টাৰটো আমি বুজিম নেক্সট চেপ্টাৰটো আমি চাম হাউ টু ক্ৰিয়েট এআই জেনেৰেটেড ভিডিঅ' আমি মাত্ৰ মানে টেক্সটৰ কথা মানে টেক্সট টু ইমেজেছ পালো ঠিক আছে নেক্সট ভিডিঅ'ত আমি চাম হাউ টু ক্ৰিয়েট এআই জেনেৰেটেড ভিডিঅ' উইথ জাষ্ট টেক্সট এণ্ড অডিঅ' ঠিক আছে সেইটো কাৰণে কি টুল ইউজ কৰিম সেইটো কাৰণে মানে কেনেকুৱা টাইপৰ মানে প্ৰম্পটছ ইউজ কৰিম আমি চ' চব বস্তু আমি নেক্সট চেপ্টাৰটো চাম ঠিক আছে চ' টিল দ্য টাইম ছাবস্ক্ৰাইব টু দ্য চেনেল যদি ফাৰ্ষ্ট টাইম আছে চেনেলটো আৰু শ্বেয়াৰ কৰা এই কোৰ্চটো যদি এতিয়ালৈকে তুমি কৰা নাই কোৰ্চটো শ্বেয়াৰ নিজৰ লগ ফ্ৰেণ্ডছৰ লগত যাক তুমি বিচাৰা নিজৰ লগত মানে তোমাৰ লগত গ্ৰ' হওক একেলগে চ' শ্বেয়াৰ কৰা এই কোৰ্চটো ছাবস্ক্ৰাইব কৰি দিয়া চেনেলটো লাইক এটা কৰি দিয়া ভিডিঅ'টো কমেণ্ট কৰি দিয়া যাতে মই মটিভেশ্যন পাওঁ এনেকুৱা মানে পাৱাৰফুল মানে কণ্টেণ্ট আনি দিবলৈ চেনেলটো এণ্ড মই তোমাক লগ পাম নেক্সট চেপ্টাৰত টিল দ্য টাইম লেটছ গ্ৰ' অফ